আপোনাৰ বাহনৰ কৰ পৰিশোধ কৰিবলগীয়া আছে নেকি? কৰ পৰিশোধ নকৰাকৈ আপুনি ৰাজপথত বাহন চলাই আছে নেকি? যদি আপোনাৰ বাহনৰ নথিপত্ৰত খেলিমেলি আছে তেন্তে সাৱধান হওক। ৰাজপথত বৃহৎ জৰিমনাৰ বাবে সাজু পৰিবহণ বিভাগ। এক ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যজুৰি পৰিবহণ বিভাগৰ অপাৰেচন কুৰুক্ষেত্ৰ। যান বাহন আইনক লৈ কঠোৰ হৈ পৰিছে ৰাজ্যৰ পৰিবহণ বিভাগ। এক ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যজুৰি পৰিবহণ বিভাগে আৰম্ভ কৰিব বৃহৎ অভিযান। আইন নমনা সকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লবলৈ সাজু ৰাজ্যৰ পৰিবহণ বিভাগ। গুৱাহাটী মহানগৰীতো চলিব বৃহৎ অভিযান। অপাৰেচন কুৰুক্ষেত্ৰক লৈ সাজু হৈছে কামৰূপ মহানগৰ জিলা পৰিবহণ বিষয়া। এটা উচ্চস্তৰীয় দল সাজু কৰিছে পৰিবহণ বিভাগে। গুৱাহাটীৰ পৰা বিনয় কলিতাৰ ৰিপৰ্ট, আছাম টক্ছ।